আৰক্ষী চকীত কেনেকৈ সন্দেহজনক নাগৰিক সোমাব পাৰে এইটো বহুত আচৰিত ধৰণৰ কথা। কালি আপোনালোকে গম পাইছে যে নগাঁও মৰিকলং থানা যিটোখন থানাত জুনমণিয়ে কাম কৰিছিল সেইখন থানাত কালি এজন অচিনাকি যুৱকে ৰাতি 2-3 ঘণ্টা ধৰি পেলাই আৰক্ষী চকীত আছে। ইয়াৰ মানে উদ্দেশ্য কি আমি এটা কি বুলি ভাবিম? এজন কিছুমানে কৈছে এজন চোৰ আছানি, তাৰমানে এইটো সঁচাকৈয়ে বহুত বেছি সন্দেহজনক এটা ঘটনা হৈ পৰিছে। তাৰমানে মোৰ আমাৰতো মনত সন্দেহ হৈ পৰিছে, কাৰণ জুনমণিৰ কিবা নথিপত্ৰ মানে গাইব কৰিবৰ কাৰণে হয়তো এই কোনোবা জুনমণিৰ অপৰাধীয়ে মানে পঠাইছে নেকি, এনেকুৱা ধৰণৰ এটা সন্দেহ হৈছে। হয়তো বহুতৰে মনত প্ৰশ্ন হ'ব, হয় নহয় জানো? কাৰণ আজিৰ পৰা 1.5 মাহ আগতে এটা ইমান ডাঙৰ ঘটনা এটা সংঘটিত হ'ল, অথচ আজিৰ ডেটলৈকে এজন অপৰাধী উলিয়াব নোৱাৰিলে, হয়নে? জুনমণি কাণ্ডৰ গতিকে তেনেস্থলত এই ৰাতি আৰু এটা কথা, চোৰ আৰু পুলিচ, গতিকে মানে কি হ'ল, চোৰটো ভাবকচোন পুলিচে মানে কি হ'ল চোৰক ধৰে, তেনেস্থলত যদি চোৰ হয় কেনেকৈ কি সাহসত মানে তেওঁলোকে মানে সোমাব? তেওঁলোকে যদি চোৰ কৰিছে, চোৰ কৰোঁতে তেতিয়াহ'লে পেটৰ টাৰণাতহে মানুহে চোৰ কৰে, আৰু যদি জেল ভাত খাবলগীয়া হয়, মানে যদি জেলত থাকিবলগীয়া হয়, হয়তো তেহেঁতৰ নিশ্চয় এটা ফেমিলি আছে। এইটো বহুত আচৰিত ধৰণৰ কথা। আৰু সেই আছানী হওক এই চোৰজনক ভালকৈ মানে কি জেৰা কৰিবনে পুলিচে, ভালকৈ তেওঁলোক তদন্তত আহিবনে, তদন্ত কৰিবনে? যদি এৰি দিয়ে তেতিয়াহ'লে আচল কথাটো ওলাই নপৰিব, কাৰণ আমি এতিয়া ভাবিবলৈ বাধ্য হৈছোঁ যে মানে কি এনেকুৱা ধৰণৰ কিবা সন্দেহ ধৰণৰ ঘটনা হ'বও পাৰে। একেলগে 2-3 ঘণ্টালৈকে সোমাই আছে, এইটো কেনেকুৱা ধৰণৰ কথা? আৰু কি চকীত, এইটো চিনেমা কাইদিয়া হৈ গৈছে দেখোন, চিনেমাতহে মানে কি একদম পূৰা মানে হেৰি কৰে সোমাই। যেনেকৈ সেইদিনাখন এটা ঘটনা দেখালে আপোনালোকে হয়তো চাইছে যে বেহাৰবাৰী আউটপোষ্টৰ মানে ফ্ৰণ্টতে, যিহেতু এখন চিৰিয়েল হ'লেও ফ্ৰণ্টত মানে ইমান ধুনীয়াকৈ বিন্দাছ কথা পাতি পেলাই আছে, তাৰপিছত গম পাইছে যে কিবা বস্তু পাইছে অলপমান। এতিয়া চব কথা মই ভিডিঅ'ত ক'ব নোৱাৰোঁ ন, আপোনালোকে হয়তো চাইছিলে আজি দুদিনৰ আগত যিটো খণ্ড, মানে ল'ৰা দুটা, তাৰপিছত পুলিচে হেৰি কৰে, তেওঁলোকক এৰেষ্ট কৰে। চ' এনেকুৱা ধৰণৰ আজিকালি পুলিচৰ মানে কি ধৰত গ'লে, গতিকে মানে কি হ'ল মানে বিশ্বাস কৰি ল'ব, বা তেওঁতো হাঁহি ধুনীয়াকৈ সোমাইছে আৰু মানে কিবা হেৰি বুলি ভাবিব, তেনেকুৱাও হ'ব পাৰে। আৰু এনেকুৱাটো কথা নহয় যে সেইখন আৰক্ষী থানাটো এদিন দুদিনৰ আগত খোলা নহয় ন, যে আহি পেলাই তেওঁলোকে আহি পেলাই যে মানে কি বিন্দাছ সোমাই যাব আৰক্ষী চকীত মানুহৰ ঘৰ বুলি কিবা, তেনেকুৱাতো নহয় যে তাত চুৰ কৰিবলৈ সোমাইছে। এইটো কিন্তু বহুত আচৰিত ধৰণৰ ঘটনা। গতিকে আমি এটাই বিচাৰোঁ যে সেইজন যোন হয় অপৰাধী ভালমতে দি জেৰা কৰক আৰু উচিত তদন্ত হওক, আৰু জুনমণি হত্যাকাৰীৰ লগত মানে কি কণ্টেক্ট থাকিবও পাৰে। গতিকে আমি এইটোৱে বিচাৰোঁ যে আমাৰ মনত এতিয়া বহুত সন্দেহ হ'ব লৈছে দিন বাগৰাৰ লগে লগে, গতিকে জুনমণি হত্যাকাৰী যাতে অতি সোনকালে পোহৰলৈ আহে আমি সেইটোৱে বিচাৰোঁ। মোৰ ক'বলগীয়াখিনি ইমানেই, আপোনালোকৰ যদি কিবা ক'বলগীয়া আছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব। ঠিক আছে, বাই।